নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ মাঘ বিহু মকৰ সংক্ৰান্তিত আনে দিয়া এই বস্তু মৰিলেও নল'ব বন্ধু বান্ধৱীসকল শাস্ত্ৰত মকৰ সংক্ৰান্তিৰ দিনটোৰ বিশেষ মহত্ব আছে এইদিনা সূৰ্যদেৱে মকৰ ৰাশিত প্ৰৱেশ কৰে সেইবাবে এই দিনটোক মকৰ সংক্ৰান্তি বোলা হয় মকৰ সংক্ৰান্তিৰ দিনটোত স্নান আৰু দানৰ বিশেষ মহত্ব আছে এইদিনা কৰা দানৰ বছৰৰ অন্য দিনত কৰা দানতকৈ মকৰ সংক্ৰান্তিত কৰা দানক সৰ্বশ্ৰেষ্ঠ দান বুলি কোৱা হয় এইদিনা দান কৰিলে অনেক গুণ ফলপ্ৰাপ্তি হয় ঘৰলৈ সু সমৃদ্ধি আহে দৰিদ্ৰতা দূৰ হয় আৰ্থিক উন্নতি হয় কিন্তু মকৰ সংক্ৰান্তিৰ দিনটোত আনে দিয়া বিশেষ এটা বস্তু কেতিয়াও ল'ব নালাগে ইয়াৰ ফলত আপোনাৰ জীৱনলৈ অনেক সমস্যা আহিব পাৰে আৰ্থিক সমস্যাৰ লগতে ঘৰলৈ দৰিদ্ৰতা আহে বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি জানো আহক কি বস্তু দান কৰিলে শুভল প্ৰাপ্তি হয় আৰু মকৰ সংক্ৰান্তিৰ দিনা আনে দিয়া কি বস্তু কেতিয়াও ল'ব নালাগে মকৰ সংক্ৰান্তিত তিল দানক সৰ্বশ্ৰেষ্ঠ দান বুলি কোৱা হয় তিল দান কৰিলে শনিদেৱৰ কৃপাপ্ৰাপ্তি হয় শনি দুখ খণ্ডন হয় শনিদেৱে আপোনাক কোনো সমস্যাত পৰিবলৈ নিদিয়ে দ্বিতীয়তে মকৰ সংক্ৰান্তিত গুড় দান কৰিলে সূৰ্যদেৱৰ কৃপাপ্ৰাপ্তি হয় তিনি নম্বৰতে কম্বল এইদিনা দৰিদ্ৰ লোকক কম্বল দান কৰিলে ৰাহুৰ অশুভ দৃষ্টি নপৰে ইয়াৰ লগতে মকৰ সংক্ৰান্তিত ঘিউ তেল নতুন বস্তু আদি দান কৰা অত্যন্ত শুভ মনা হয় মকৰ সংক্ৰান্তিৰ দিনটোত তিল দানক সৰ্বশ্ৰেষ্ঠ দান বুলি কোৱা হয় আৰু তিল খোৱাও অত্যন্ত শুভ কিন্তু এইদিনা আনে দিয়া তিল কেতিয়াও নল'ব ইয়াৰ ফলত আপোনাৰ জীৱনলৈ অনেক সমস্যা অহাৰ সম্ভাৱনা থাকে বিশেষকৈ ধন সম্বন্ধীয় সমস্যাত ভুগিব পাৰে কষ্ট কৰি উপাৰ্জন কৰা ধন মুঠেই সাঁচিব নোৱাৰিব ঘৰলৈ দৰিদ্ৰতা আহিব সেয়েহে এই দিনটোত যদি কোনোবাই আপোনাক তিল দিয়ে তেন্তে মূল্য দিহে ল'ব এনেই কেতিয়াও নল'ব বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ